আমার তো এই এইবার আমার সিদেকানো মর্ম শহীদ দিবস 169তম হয়। তো আমি এই অনুষ্ঠানমর আমি রেজিস্ট্রেশন কমিটির তরফৰ পৰা আমি পাতিছো। আৰু আমি আগৰ পৰাই বহু কেইবছৰ আগৰ পৰাই তেনেকৈ আমি পাতি আহিছো, নিশ্চয় আনন্দৰে আমি পাৰ কৰি আহিছো। আৰু এইবাৰো আমি নিশ্চয় সুকলমে আমি পাৰ কৰিবৰ কাৰণে আমি চেষ্টা যা লগাইছোঁ আৰু নিশ্চয় পাৰ কৰিম বুলি মই আশাবাদী। আৰু আমাৰ সহকৰ্মীবিলাকৰ লগত থাকি আমি নিশ্চয় অহাকালি আমাৰ 12 ফেব্ৰুৱাৰীত অ'পেন ছেশ্যন আছে, অ'পেন ছেশ্যন আমাৰ অতিথিবিলাক আহিব। এতিয়া অতিথিবিলাক অহাৰ পিছত আমি মন্দিৰত লৈ যাম ফাৰ্ষ্টত, তাতে শ্ৰদ্ধাঞ্জলি দি তাৰপিছত পিছে লগে লগে লৈ আনি আমি হেৰিত ষ্টেজত উঠাম। ষ্টেজত উঠাৰ পিছত আমি সিহঁতৰ চান্তালী পাঞ্চিৰে আদৰণি জনাই সিহঁতক সম্বৰ্ধনা জনাওঁ। তাৰপিছত আমি নিশ্চয় আমি তাৰ পিছে পিছে আমি কাৰ্যসূচীবিলাক আমি সুকলমে পৰিচালিত কৰিবলৈ আমি চেষ্টা কৰি লাহে লাহে আমি প্ৰগ্ৰামখন সুফলত মণ্ডিত কৰিবলৈ আমি কৰিম বুলি আমাৰ আশাবাদী। কালি অফিচ ছেশ্যনৰ কোনে কোনে আহিব আলহী? আমাৰ তো চিফ গেষ্ট হিচাপত আমাৰ সঞ্জয় কিষাণ মিষ্টাৰ অসম, তাৰপিছত আমাৰ হেৰি বেটিয়াৰ চিফ প্ৰমোদ বৰুৱা অহাৰ কথা আছে, কিন্তু এই দিল্লীত আছে, আহি পায় নে নাপায় কিন্তু আমি ইমান অৱগত নহওঁ। কালিহে গম পোৱা যাব এই কে আহে না নাহে, কালিহে আমি ক'ব পাৰিম। আপোনাৰ ৰাজ্যবিলাকতো ঠিকেই আছে, যিহেতু আগৰ পৰা আমি ৰাজ্যৰ সহযোগতে আমি সুকলমে আমি সাফল্যমণ্ডিত কৰিবলৈ সক্ষম হৈছিলোঁ আগৰ পৰা, এইবাৰো সক্ষম হ'ম বুলি মই নিশ্চয় আশাবাদী। আৰু সকলোমে আমি অহাকালিৰ প্ৰগ্ৰামখন আমি পাৰ কৰি লৈ যাম সক্ষম হ'ম বুলি মই। আসাম ফোকাস।